অসমৰ বিভিন্ন ঠাইত প্ৰদৰ্শিত হৈ থকা নাগাৰা নাম সম্পৰ্কীয় এই ক্ষেত্ৰত এগৰাকী উদীয়মান শিল্পী কৰিশ্মা নাথে অলপতে প্ৰদৰ্শন কৰা নাম এটা প্ৰচাৰ মাধ্যমত খুব ব্যাপকভাৱে প্ৰচাৰ হ'ল। তাতে কোনোবা আপত্তিজনক মানুহে আপত্তি এটা কোনোবা এজন মানুহে মানে আমাৰ সংঘৰ মানুহ এজনে তেওঁক এটা পৰামৰ্শসূচক কথা কওঁতে তেওঁ অকণমান খং কৰি এই সংঘটোকে যা তা ধৰণৰ ব্যৱহাৰ কৰিলে। এইটো আমাৰ সদৌ অসম নাগাৰা নাম সংঘৰ গোটেইখিনি তেওঁ কৈছিলে যে ভোজখোৱা সংগঠন, সংগঠনৰ সদৌ অসম নাগাৰা নাম সংঘৰ কোনো কাম নাই, এইটো এটা ভোজখোৱা সংগঠন আৰু চেল্ফি উঠা সংগঠন। চেল্ফিৰ কথাটো আজিৰ সময়ত আমিনো আমাৰ নিচিনা যিসকল বৃদ্ধ মানুহ তাত জড়িত হৈ আছোঁ সেইবিলাক কথা শুনিলে আমাৰ হাঁহিও উঠে বেয়াও লাগে। তো তেওঁলোকৰ সময়ৰ কথা সেইবিলাক যা হওক, সেইবিলাক কথা কওঁতে আমি গোটেই সদৌ অসমৰ যিখিনি নামৰ দল আছোঁ, নামৰ শিল্পী আছোঁ, সকলোৱে আমি অতি মৰ্মাহত হৈছোঁ। কাৰণ কৰিশ্মাৰ নিচিনা সৰু সুৰা ভুল অসমৰ বিভিন্ন নাগাৰা নামৰ শিল্পীয়ে কৰি আহি আছে আৰু তেনেধৰণৰ আপত্তিজনক কথা আমাৰ মানে সৃষ্টিশীল দৰ্শকৰ পৰা আপত্তিসূচক পৰামৰ্শও ক'ৰবাত ক'ৰবাত আহিছে, কোনোবাই অকণমান মন্তব্য কৰিছে, কিন্তু ভোজ খোৱা, চেল্ফি উঠা বা গোটেই সংঘটোকে নচ্ছাত কৰি দিয়া তেনেকুৱা ধৰণৰ মন্তব্য অহা নাছিল। গতিকে কৰিশ্মাৰ ভৱিষ্যত ভাল হওক, তেওঁ এটা উদীয়মান শিল্পী, তেওঁৰ মংগলৰ কাৰণে তেওঁ আমাৰ ওচৰ চাপি তেওঁ কৰা ভুলটো তেওঁ বুজিব লাগে আৰু ক্ষমা বিচাৰিব লাগে কৰিশ্মাৰ। দ্বিতীয়টো কথা হ'ল, সংবাদ মাধ্যমক সকলোৱে শ্ৰদ্ধা কৰে, আমিও কৰোঁ, সংবাদ মাধ্যমে জনস্বাৰ্থত কাম কৰে, কিন্তু এনেকুৱা এজন সাংবাদিকে জনস্বাৰ্থ বিৰোধী কাম কৰা যেন লাগিছে আমাৰ এইকাৰণে, কাৰণ সেইজন হৈছে অনুপম চক্ৰৱৰ্তী। অনুপম চক্ৰৱৰ্তী নামৰ এজন মানুহে আমাৰ সাংবাদিকে আমাৰ এই নাগাৰা নাম সংঘটো ধুমকেতু বুলি আখ্যা দিছে। এইটো ইমান আমি লজ্জিত আৰু দুঃখিত হৈছোঁ যে তেওঁ এই নাগাৰা নাম সংঘটিক আজি 39 বছৰ আগত জন্ম হোৱা এটা পবিত্ৰ ধৰ্মীয় সংস্কৃতি এটা মানে বিপথে পৰিচালিত নহ'বৰ কাৰণে সৃষ্টি হোৱা এটা পবিত্ৰ সংগঠনক ধুমকেতু আখ্যা দি ইয়াৰ লগত জড়িত 7টা দলৰ শিল্পীসকলক তেওঁ উপলুংগা কৰাৰ অধিকাৰটো ক'ত পালে? তেওঁ অনতিপলমে কম দিনৰ ভিতৰত তেওঁ সদৌ অসম নাগাৰা নাম সংঘৰ ওচৰত ক্ষমা খুজিব লাগে আৰু তেওঁ যদি সাংবাদিক হিচাপে নাগাৰা নাম বা অন্যান্য কৃষ্টিৰ কথা নকওঁ, নাগাৰা নামৰ বিষয়ে যদি আৰু কিবা ক'ব বিচাৰে, প্ৰথমতে তেখেতে নাগাৰা নামৰ সদৌ অসম নাগাৰা নাম সংঘৰ সংবিধানখন পঢ়িব লাগে, সদৌ অসম নাগাৰা নাম সংঘৰ তত্বাৱধানত মানে সৃষ্ট নাগাৰা নাম পৰিৱেশন প্ৰণালীখন পঢ়িব লাগে আৰু আমাৰ নাগাৰা নামৰ এতিয়ালৈকে যিমানবিলাক স্মৃতিগ্ৰন্থ প্ৰকাশ হৈছে অধিৱেশনবিলাকত সেইবিলাক তেওঁ পঢ়িব লাগে আৰু আমাৰ কৰ্মশালালৈ আহিব লাগে। কৰ্মশালাত আমি কি প্ৰশিক্ষণ দিওঁ, কি ধৰণে আমি সময় কটাওঁ, নাগাৰা নাম সংঘ কেনেকুৱা ধৰণৰ ধুমকেতু আমাৰ কৰ্মশালাত আহিলে তেওঁ অনুধাৱন কৰিব আহিব, তাকে তেওঁলৈ আমি আহ্বান জনালোঁ। জড়িত হয় কিন্তু কোনোদিনে তাৰমানে এটা সময়ত যোৱাবাৰ আমাৰ হেৰি কৰোণাৰ কাৰণে গভৰ্ণমেণ্টে কিবা অকণমান সাহাৰ্য দিম বুলি কোৱাত আমি দলবিলাকক খুব খৰতকীয়াকৈ পঞ্জীয়নভুক্ত কৰিলোঁ আৰু সেই সময়ত আমাৰ দৰঙৰ প্ৰায় বেছিখিনি, দৰং বুলি নহয় আমাৰ সদৌ অসমৰো গোটেইখিনি মানুহে আমাৰ পঞ্জীয়নভুক্ত হ'ল, তাতে তেওঁ পঞ্জীয়নভুক্ত হৈছে, কিন্তু কোনোদিন সভাত আমি দেখা নাই। মাত্ৰ বাহিৰতে চাৰিআলিত আমি যেতিয়া দুভাগ হৈ আছিলোঁ সংগঠনটো কিবা কাৰণত আমি দুটামান বছৰ দুভাগ হৈ থাকিবলগীয়া আছিল, এদিন তেওঁ বাহিৰতে চাৰিআলিৰ এখন মিটিঙত মই দেখা পাইছিলোঁ, দেখি ভাল লাগিছিল উদীয়মান ছোৱালীজনী, তাৰপিছত আৰু নাই, কোনোদিন পোৱা নাই। আমাৰ এজনী নাগাৰা নামৰ পাঠক কৰিশ্মা নাথাই আমাৰ সদৌ অসম নাগাৰা নাম সংঘক এটা অপমানসূচকভাৱে তেওঁ জানি হওক নাজানি হওক তেওঁ মন্তব্য এটা আগবঢ়াইছিল, সেইটো হৈছে যে তেওঁ কৰা এটা নাগাৰা নামৰ দিহা এটা বা এটা তেওঁ মুদ্ৰা এটাত লৈ আমি সদৌ অসম নাগাৰা নাম সংঘই তেওঁ উপদেশমূলকভাৱে আঙুলিয়াই দিছিলোঁ আৰু তাকে তেওঁ সেইটো বস্তুক তেওঁ আক্ৰোশমূলকভাৱে লৈ তেওঁ কৈছে যে বাদ দিয়কে সদৌ অসম নাগাৰা নাম সংঘ ভোজ খোৱা অনুষ্ঠান সেইটোত চেল্ফি উঠিব যায়, এইটো কথাত আমি সদৌ অসম নাগাৰা নাম সংঘ বহুত দুখ পাইছোঁ। এইকাৰণে দুখ পাইছোঁ
তেওঁৰ জন্মৰ পৰা প্ৰায় আৰু 30 বছৰ আগত যিটো অনুষ্ঠানৰ জন্ম হৈছিল আৰু নাগাৰাম প্ৰচলন হৈছিল তেওঁৰ ককাক জন্মৰ আগৰ পৰা, গতিকে সেইটো অনুষ্ঠানক তেওঁৰ দ্বাৰা সৰু ছোৱালী এটাই এনেকৈ অপমান কৰাৰ কাৰণে আমি বহুত দুখ পাইছোঁ। তাত আজি তাৰ কাৰণে আমি যে সংবাদমেল দিছিলোঁ। আৰু দ্বিতীয় কথা, এটা নিউজ চেনেলৰ এজন জ্যেষ্ঠ সাংবাদিকে আমাৰ সদৌ অসম নাগাৰাম সংঘক ধুমকেতু বুলি উল্লেখ কৰিছে, আচলতে বৰ মৰ্মাহত হৈছোঁ। তেওঁ কিন্তু অসমীয়া মানুহ, তেওঁ সনাতন ধৰ্মৰ মানুহ, তেওঁ ভালদৰে বুজি পায় সনাতন ধৰ্মত নাগাৰামৰ অস্তিত্ব কি। আচলতে তেওঁৰ দৰে ব্যক্তি এজনে নাগাৰামক যদি ধুমকেতু বুলি কয়, বাহিৰৰ পৰা এজন অহা ব্যক্তিয়ে আমাক কি বুলি ক'ব, আমাৰ নাগাৰামক বা আমাৰ লোক সংস্কৃতিক, ধৰ্মীয় সংস্কৃতি আমাক কি বুলি উপহাস কৰিব, গতিকে দুখ পাইছোঁ। ভৱিষ্যতে তেখেতক আমি অনুৰোধ জনাইছোঁ, আচলতে সংবাদকৰ্মী হিচাপে তেখেতৰ দায়িত্ব এটা থাকে, নাই নামটো নকওঁ, নামটো এইকাৰণে নকওঁ দাদা, আজি হয়তো তেখেতে এজন ব্যক্তি হিচাপে তেখেতে কৰা নাই, তেখেতৰ যিটো দায়িত্ব সংবাদ মাধ্যম সংবাদকৰ্মী হিচাপে তেখেতৰ যিটো দায়িত্ব, সেই সংবাদকৰ্মী হিচাপে তেখেতে হয়তো এইটো কাম কৰিছে, কিন্তু তথাপিতো তেখেত যিহেতু অসমৰে বাসিন্দা, তেখেতো সনাতন ধৰ্মৰ বিষয়ে জ্ঞাত লোক, অনুৰোধ জনাইছোঁ ভৱিষ্যতে যেন কোনো অনুষ্ঠানত, কোনো সংস্কৃতিক যেন আত্মসন্মানত আঘাত লগাকৈ যেন ভৱিষ্যতে আৰু নিউজ নকৰে, সেইটো তেখেতৰ ওচৰত আমি সদৌ অসম নাগাৰাম সংঘৰ পৰা পোনপ্ৰথমবাৰৰ পৰাই আহ্বান জনাইছোঁ। আৰু যদি সেইটোকে যদি তেখেতে আৰু বিকৃত কৰে, তাৰপিছত হয়তো আমি পৰৱৰ্তী কাৰ্যত আমি অন্যথা আমি সংঘৰ মজিয়াত আলোচনা কৰি আমি ব্যৱস্থা লোৱাৰ বাবে বাধ্য হ'ম। কি কয়, হয় তাৰ বাবে আমি চাওক, নাগাৰাম আমাৰ যেতিয়াৰ পৰা সৃষ্টি হৈছিল তেতিয়া হয়তো সংবাদ মাধ্যম নাছিল বা লিখিত ইমান ব্যৱস্থা নাছিল, লাহে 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 শিক্ষাৰ যুগ আহিল, সংবাদ মাধ্যম আহিল, এতিয়া প্ৰচাৰ মাধ্যমৰ বস্তুবিলাক কোনোবাই কিবা কৰিলে তৎক্ষণাত ওলাই যায় বা সংৰক্ষণ হৈ থাকে। এটা সময়ত হয়তো প্ৰচাৰ মাধ্যম নাছিল কাৰণে সেইবিলাক বস্তু সংৰক্ষণ নাই, য'ত আমাৰ যেনেকুৱা ধৰ্মপুথিবিলাক সাঁচি পাথত লিখিছিল কাৰণে হয়তো আজি আমি তাৰ পৰা আহি কাগজত লিখা পাইছোঁ, সেনেকুৱাকৈ হয়তো এটা সময়ত নাগাৰাম হয়তো এনেকুৱা এটা ৰূপ ল'ব বা লৈ আছে। আমাৰ কথা হ'ল কি, নাগাৰামত এতিয়া যিটো বিকৃতিকৰণ ৰূপ হৈছে, এইটোৱে আমাৰ এটা সময়ত আমাৰ ভৱিষ্যত, আমাৰ যিটো তলৰ প্ৰজন্ম, এইটো প্ৰজন্মক কিন্তু ধ্বংস কৰিব ফাইনেল। এইকাৰণে ধ্বংস হ'ব যে নাগাৰামটো ধৰ্মৰ লগত জড়িত সংস্কৃতি, এইটো লোক সংস্কৃতি নহয়। আৰু এটা কথা সুধিছোঁ আপোনাক, যিহেতু এইটোৰ কাৰণে আমি কৰ্মশালাৰ ব্যৱস্থা কৰিছোঁ আৰু ঠায়ে ঠায়ে আমি একোখন বিদ্যালয়ৰ ব্যৱস্থা কৰিছোঁ প্ৰশিক্ষণৰ, আৰু সেইটো বস্তু দৰঙতে বৰ্তমান আৰম্ভ হৈছে। এই ক্ষেত্ৰত আমাক সহায় আগবঢ়াইছে দৰঙীয়া লোককৃষ্টি উন্নয়ন সংঘই, আমাক কলাকৃষ্টি উন্নয়ন সংঘই আমাক এই ক্ষেত্ৰত সহায় কৰিছে আমাৰ এই বিদ্যালয় প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত। আপুনি আৰু এটা আমাক কওক যে পৰিস্মা নাথে বিকৃত কৰা বুলি আপোনালোকে অভিযোগ কৰিছে, সদৌ অসম নাগাৰাম ঠাই, তেওঁ কোনখিনি কথা বিকৃত কৰিছে আপোনাক কওকচোন বাৰু। নাই, তেওঁ বিকৃত কৰা নহয়, আচলতে তেওঁৰ কথাটো অকল তেওঁই নহয়, তেওঁৰ দৰে আৰু হাজাৰজন হয়তো সেনেকুৱা সৃষ্টি হৈছে, কিন্তু তেওঁৰ কথাটো হ'ল তেওঁ বেনপাৰ্টি যিটো বজাইছে, আচলতে চাওক কাৰোবাক উপহাস উপলুঙা কৰাটো উচিত নহয়। তেওঁ মানে কোন, পৰিস্মা নাথৰ কথা কৈছোঁ বাৰু, তেওঁ যিটো বেনপাৰ্টিত এটা বিকৃত ৰূপ আঙুলিৰে এনেকৈ লৈ মুখেৰে যিটো পেঁপা বজাইছে, পেঁপাটোৰো কিন্তু এটা নিজস্ব মাত আছে, পেঁপাটো কাৰোবাৰ মুখত আঙুলিৰ হেৰিত ইংগিতত তেওঁ পেঁপা হ'ব বিচৰা নাই, তেওঁ পেঁপা বুলি এটা নিজস্ব তেওঁৰ পৰিচয় আছে, গতিকে সেইটো বস্তুক বিকৃত কৰাটো এটা আপোনালোকেও জানে সেইটো বিকৃতকৰণ হৈছে। আৰু নাগাৰামত কিন্তু এই যিটো বেন পাৰ্টিটো কিন্তু আমাৰ অসমীয়া সমাজৰ আমাৰ লোক সংস্কৃতিও নহয়, ধৰ্মীয় সংস্কৃতিও নহয়, এইটো সম্পূৰ্ণভাৱে পাশ্চাত্যৰ পৰা অহা বস্তু, যিটো ভংগী দেখুৱালে, সেই ভংগীটো মানে আপোনালোকৰ, হয় এইটো আমাৰ নাগাৰাম সংবিধানত এইটো আমাৰ এইটো বন্ধ কৰা আছে যে আমাৰ অসমীয়া সমাজখন যাতে একেলগে যাতে একত্ৰীকৰণ হয় ধৰ্মৰ মাধ্যমৰ দ্বাৰা, আৰু এই ক্ষেত্ৰতে বোধহয় গুৰুকেইজনাই আমাক ধৰ্মৰ বালি বিলাই, আৰু আপোনাৰ পূৰ্বে তেওঁ, হয় হয় নিশ্চয় হৈছে, নিশ্চয় হৈছে, নিশ্চয় হৈছে, নিশ্চয় হৈছে, হয় নিশ্চয় হৈছে। আৰু এই ক্ষেত্ৰত আমাৰ আগৰ যিবিলাক সমিতি আছিল বা নাগাৰাম সংঘৰ আমাৰ জ্যেষ্ঠ পাঠক আছিল, তেখেতসকলে সময়ে সময়ে বিভিন্ন শাস্তিমূলক ব্যৱস্থাও লৈছে, কিন্তু হয়তো সেইখিনি সময়ত প্ৰচাৰ মাধ্যম নাছিল, বাতৰি কাকতৰ যুগ নাছিল, বিবৃতিবিলাক হয়তো এতিয়া নাই, হয় ইউটিউবত। কিন্তু এটা কথা মই আজি কওঁ আপোনালোকৰ সংবাদ মাধ্যমৰ আগত, আচলতে খুব দুখ লগা কথা, ই বহুত ইউটিউবাৰ ওলাইছে নাগাৰামৰ, কিন্তু অ আ ক খ তেওঁলোকে নাজানে, নাগাৰামৰ অনুষ্ঠানবিলাকত গৈ তেওঁলোকৰ ব্যক্তিগত মুনাফাৰ কাৰণে নাগাৰামক সুন্দৰভাৱে তেওঁলোকে ৰেকৰ্ডিং কৰি লয়, ৰেকৰ্ডিং কৰি লৈ তেওঁলোকে এনেকুৱাকৈ বজায় যে তেওঁতকৈ আৰু অভিজ্ঞ ব্যক্তি আৰু কোনো নাই। আচলতে মই অনুৰোধ জনাইছোঁ এই ইউটিউবাৰসকলক, যদি আপোনালোকে নাগাৰাম প্ৰচাৰ কৰে, নাগাৰাম সংঘৰ মজিয়াত আহক, নাগাৰাম সংঘৰ ইতিবৃত্তজনক সংবিধানখন আপোনালোকে লগত লওক, লগত লৈ পঢ়ি চাই কিনে তাতে কেনেকৈ প্ৰচাৰ কৰিব লাগে এইটো কথা আপোনালোকে উল্লেখ কৰক।